फ्रेंड्स आज मैं आरम्भ करम समान्तर प्रगति अध्याय ऊपर और ये समान्तर प्रगतिर अध्याय ऊपर आलोचना कर आगते तार किसु किसु गुरुत्वपूर्ण कथार ऊपर आलोचना करम जने पद कि समान्तर प्रगति कि साधारण अंतर कि है तो ये ऊपर आलोचना करम और भिडिओ तो आरम्भ कर आगते अपना कथा कैसो अपना जो ए मोर चेनेल सबसक्राइब करा ना तो मोर चेनेल सबसक्राइब कर लाइक शेयर कमेन्ट कर लाइक शेयर करते तो बोलो भिडिओ तो आज आरम्भ करूँ समान्तर प्रगतिर ऊपर भिडिओ तो बनाई बोलो भिडिओ तो आरम्भ करूँ आलोचना करम समान्तर प्रगति अध्याय ऊपर और समान्तर प्रगति अध्ययर प्रश्न समूह समाधान आम किस कथा जनार दरकार तार भर प्रथम आम जान लगे पद जो पद का क्यों आम जान लगे तो पद का क्यों मैं कह दी छात्र छात्री मनोज दी पे शुनिले हल पद से जुग और वियोग चिने पृथक करा आको कैसो पद माने जुग वियोग चिने पृथक करा बीजगणित राशि एने के कब पारि बहुपदर अंग समूह पद बुली कब पारि उदाहरण हिसाब से आम ललो सिक्स एक्स किूब सेवेन एक्स फाइव वाई इत्यादि तो ये एक एक पद ये बहुपदर एक अंग है जैसे इक आम जुग वियोग प्रक्रिया सहाय आम बीजगणित राशि प्रकाश कर पारिम गति के पद का क्यों मैं आको कैसो जो पद से जुग वियोग चिने पृथक कर बीजगणित राशि बहुपदर अंग समूह पद बुली कब पारि परवर्ती आम शिकव लगे तार पास शिकव लगे अनुक्रम अनुक्रम का क्यों अनुक्रम से संख्यार एक संहति किसुमान नियम अनुसरी निर्दिष्ट धरणे सज्जित हमें इक अनुक्रम क्या है तो अनुक्रम मानने मैं कैसो जो संख्या एकटार संहति और ये संख्याबूर किसुमान नियम अनुसरी निर्दिष्ट धरणे मैं सज्जित है सजन है इके क्या है अनुक्रम इतना जी इतना मैं जो संख्या अक दुई चारि छठ एने आकृति संख्या सजन कर जाओ तार मानने यार निर्दिष्ट जो धरण हम सरण तो यार गोटेक संख्या जोर संख्या गति के अनुक्रम मानने कि अनुक्रम मानने जो संख्या एक संहति जैक निर्दिष्ट नियम अनुसरी सजन कर तार पास शिकव लगे प्रगति प्रगति का क्य प्रगति मानर एने अनुक्रम अनुक्रम मानने तो बुझी पासी जो सजन प्रक्रिया आज प्रगति मानर एने अनुक्रम जो प्रति पद पूर्ववर्ती पदर पर मैं आगर जी आ पद पूर्ववर्ती पदर पर एक निर्दिष्ट धरणे आहरण कर प्रगति मानने कि कैसो मैं प्रगति मानर एने अनुक्रम मानने जिको मान हम प्रगति कबले जिको मान हम मानर एने सजन प्रक्रिया जी सजन प्रक्रिया पूर्ववर्ती जी पद थन प्रक्रिया पदर पर एक निर्दिष्ट धरणे आहरण कर उदाहरण हिसाब से मैं जो ऊपर जी दुई चार छः आठ लिखी सीट पुनः जो लिख चेस्ा करूँ दुई चार चार आठ बार जो एने के लिख चार आठ बार जो एने के लिख दस एने के लिख तो ये आम इत लिखी प्रथम दुई इतने प्रथम मैं लिखी दुई तार पास पाई छः तो दुर पीछे छः पाई दुर कि छः चार मानने निर्दिष्ट जो मान पाई चार
আকো ছয়ের লগত 4 যোগ করলে কিমান 10 হবো, আকো এই 10ৰ লগত যেটা 4 যোগ করি আমি কিমান পাম 14 পাম, আকো 14ৰ লগত 4 যোগ করলে কিমান পাম 18, তার মানে এইটো ছয়ৰ যেটো পূৰ্ববৰ্তী মান আছে 2, হে পূৰ্ববৰ্তী মানৰ লগত কিমান যোগ কৰিছিলু 4, আকো যেটা 10ত যাম তার পূৰ্ববৰ্তী মান ছয় থাকিব কিমান নিৰ্দিষ্ট সংখ্যা যোগ কৰিম 4, এনেকে যোগ কৰি পেলাই একোটা মানে সমান্তৰ প্ৰগতিৰ হাজন প্ৰক্ৰিয়া পাম আমি। তো এটুকুই কৈছে এইটোত যে কোৱা হৈছে যে প্ৰগতি মানে হৈছে যে মানৰ এনে এটা অনুক্ৰম হাজন প্ৰক্ৰিয়া, মানৰ এনে এটা হাজন প্ৰক্ৰিয়া য'ত প্ৰতিটো পদ পূৰ্ৱৱৰ্তী পদৰ পৰা এক নিৰ্দিষ্ট ধৰণে আহৰণ কৰা হয়, মানে প্ৰতিটো পদ নিৰ্দিষ্ট ধৰণে আহৰণ কৰা হৈছে, ইয়াত কেনেকৈ প্ৰতিটো পদক তার পূর্ববর্তী পদর লগত 4 কি হয়েছে গই যোগ হয়েছে, যোগ হয়ে এনেকে বৃদ্ধি পাইছে 2, 6, 10, 14, 18। বা মই এখিনি কথা যদি এনেকেও কব বিচাৰো যে উদাহরণ হিসাবে আমি লৈছিলো কিমান, উদাহরণ হিসাবে লৈছিলো 2, 6, তারপরে কিমান 10, ইয়াত প্রথম পদটোর লগত 4 যোগ করিলে দ্বিতীয়টো পোৱা যাব, প্রথম পদটো 2 আছে, ইয়াত যদি 4 যোগ করো তেন্তে দ্বিতীয়টো আমি কিমান পাম 6 পাম। তো এনেদরে বা এনেদরে আমি পরবর্তী পদসমূহ পাম, 6 লগত যদি 4 যোগ করি আমি কিমান পাম 10 পাম, গতি এইটোকে কোৱা হৈছে প্রগতি। প্রগতির পিছত আমি শিকিব লাগিব সাধারণ অন্তর, বা সাধারণ অন্তর আৰু লগতে সমান্তৰ প্রগতিও কাক কয় সেইটো শিকিম। গতি প্রথমে শিকিছো সমান্তৰ প্ৰগতি, সমান্তৰ প্ৰগতি কাক কয়, সমান্তৰ প্ৰগতি কাক কয়, সমান্তৰ প্ৰগতি হৈছে সংখ্যাৰ একোটা সংহতি। সমান্তৰ প্ৰগতি মানে মই কি কৈছো সংখ্যাবিলাকৰ এটা সংহতি, পুনৰ কৈছো সমান্তৰ প্ৰগতি মানে সংখ্যাবিলাকৰ বা সংখ্যাৰ একোটা সংহতি, য'ত প্ৰথম পদটোৰ বাবে প্ৰতিটো পূৰ্ৱৱৰ্তী পদৰ লগত, পুনৰ কৈছোঁ য'ত প্ৰথম পদটোৰ বাবে প্ৰতিটো পদ পূৰ্ৱৱৰ্তী পদৰ লগত এক নিৰ্দিষ্ট সংখ্যা যোগ কৰি আহৰণ কৰা হয়। উদাহৰণ হিচাপে মই লিখিছোঁ 3, 6, 9 এন দত দত লিখিছোঁ। তো সমান্তৰ প্ৰগতি মানে কি, যে সমান্তৰ প্ৰগতি মানে মই কৈছোঁ যে সংখ্যা একোটাৰ সংহতি, য'ত প্ৰথম যিটো পদ আছে এই প্ৰথম যিটো পদ আছে এই পদ প্ৰতিটো পূৰ্ৱৱৰ্তী পদৰ লগত এক নিৰ্দিষ্ট সংখ্যা যোগ কৰি আহৰণ কৰা হয়। যদি আমি ছয়ত যাওঁ, এই সমান্ত এই যে প্ৰগতিত মই বুজাই আহিছিলোঁ লগতে, যদি আমি ছয়ৰ কথা চিন্তা কৰোঁ, ইয়াৰ পূৰ্ৱৱৰ্তী পদ 3, তো 3ৰ লগত কিমান যোগ কৰিলে 6 হয়, 3 যোগ কৰিলে 6 হয়, আকৌ সেই যে 3টো এই 3টো যদি মই আমি 6ত যোগ কৰি কিমান পাম 9 পাই যাম, তাৰমানে এইটো হোক বা এই তৃতীয় পদটো বা দ্বিতীয় এইবিলাকেই হোক প্ৰতিটো পদ যে পিছত পাই আছোঁ তাৰ পূৰ্ৱৱৰ্তী পদৰ লগত যোগ কৰি এই সংখ্যাটো এটা নিৰ্দিষ্ট সংখ্যা ইয়াত কিমান পাইছোঁ আমি 3, তো প্ৰতিটো পদক তাৰ পূৰ্ৱৱৰ্তী পদৰ লগত যোগ কৰি যিবিলাক আমি সংখ্যা পাই থাকিম মানে পাই থাকিম, তো সেইটো হ'ব গৈ সমান্তৰ প্ৰগতিৰ গঠন। তো সমান্তৰ প্ৰগতি মানে কি মই পুনৰ কৈছোঁ, সমান্তৰ প্ৰগতি হৈছে সংখ্যা একোটাৰ সংহতি, য'ত প্ৰথম পদটোৰ বাবে প্ৰতিটো পদ পূৰ্ৱৱৰ্তী পদৰ লগত এক নিৰ্দিষ্ট সংখ্যা যোগ কৰা হয়। উদাহৰণ হিচাপে মই ইয়াত দেখুৱাইছোঁ 3, 6, 9, 6টো কেনেকৈ পাইছোঁ, তাৰ পূৰ্ৱৱৰ্তীত কিমান আছে 3, 3ৰ লগত কিমান যোগ কৰিলে 3 পাইছোঁ, 3 যোগ কৰি পাইছোঁ, আকৌ 6ৰ লগত সেই যে 3 যোগ কৰিছিলোঁ সেইটো 3 যদি যোগ কৰি দিওঁ তেন্তে কিমান হ'বগৈ 9 হ'ব, আকৌ যদি 9ৰ লগত 3 যোগ কৰি কিমান হ'বগৈ 12, 12ৰ লগত কিমান যোগ কৰিলে 15 যোগ 3 যোগ কৰিলে 15 হ'ব, এনেকৈ আহিব। এইটো সমান্তৰ প্ৰগতিৰ উদাহৰণ দিছোঁ। তাৰপিছত শিকিম সাধাৰণ অন্তৰ, এইটো সাধাৰণ অন্তৰ, সাধাৰণ অন্তৰ আমি কেনেকৈ শিকিম বা কাক কয় সাধাৰণ অন্তৰ, যে সাধারণ অন্তর মানে হৈছে যিকোনো দুটা ক্রমিক পদর, পুনৰ কৈছোঁ যিকোনো মানে দুটা ক্রমিক পদর মাজৰ নির্দিষ্ট অন্তরক সাধারণ অন্তর বুলি কোৱা হয়। পুনৰ কৈছোঁ যিকোনো দুটা ক্রমিক পদর মাজৰ নির্দিষ্ট অন্তরক সাধারণ অন্তর বুলি কোৱা হয়। উদাহরণ হিসাপে
এই তিনি ছয় ন বারো এইটু এইটুই লৈছো লৈ পেলাই এতিয়া সাধারণ অন্তর মানে কোৱা হৈছে কি যে দুটা নির্দিষ্ট ক্রমিক বা দুটা ক্রমিক পদর মাজর দুটা ক্রমিক পদ এইটু এইটু তিনি আর আমি ছয় লৈছো এই দুটা ক্রমিক পদর মাজর ডিফারেন্সটো কিমান তিনি আকৌ যদি এইটো আর এইটু লও ছয় আর যদি আমি ন লও ছয় আর ন ললে ছয় আর নর মাজর ডিফারেন্সটো কিমান তিনি গতিকে দুটা দুটা ক্রমিক পদর মাজর যেটো ব্যবধান আছে সেইটো হৈছে সাধারণ অন্তর মই এইটো কৈছিলোঁ কেনেকে যিকোনো দুটা ক্রমিক পদর মাজর নির্দিষ্ট অন্তরক সাধারণ অন্তর বুলি কোৱা হয় আর এটা কথা আমি মনত রাখিব লাগিব ইম্পর্টেন্ট হয় যে সাধারণ অন্তর কেনেকে উলিওয়া হয় সাধারণ অন্তর কেনেকে উলিওয়া হয় সেইটো মনত রাখিব লাগিব সাধারণ অন্তর ডির দ্বারা বুঝায় স্মল ডির দ্বারা বুঝায় আর সাধারণ অন্তর সদায় দ্বিতীয় পদৰ পৰা প্রথম পদ বিয়োগ কৰিব লাগে বা যদি আমি ডি ওয়ান উলাও তেন্তে দ্বিতীয় পদৰ পৰা প্রথম পদ বিয়োগ কৰিম যদি ডি টু উলাও তেন্তে আমি তৃতীয় পদৰ পৰা দ্বিতীয় পদ বিয়োগ কৰিম যদি আমি ডি থ্রি উলাও তেন্তে চতুর্থ পদৰ পৰা তৃতীয় পদ বিয়োগ কৰিম আমি এনেকৈ বিয়োগ কৰি যাম এটা কথা মানে সহজ যদি যাতে আমি মনত অতি সহজতে ৰাখিব পাৰোঁ ডিৰ মান উলিওৱাৰ নিয়ম এনেকৈ আমি ক'ব পাৰোঁ যে সদায় পিছৰটোৰ যিটো প্ৰথম সংখ্যাটোৰ যিটো পিছত থাকিব সংখ্যা সেই সংখ্যাটোৰ পৰা তাৰ আগৰ সংখ্যাটো যেতিয়া আমি বিয়োগ কৰিম তেন্তে ডিৰ মান বা ডিৰ মান উলিয়াওঁতে সদায় দ্বিতীয়ৰ পৰা প্ৰথম তৃতীয়ৰ পৰা দ্বিতীয় চতুৰ্থৰ পৰা তৃতীয় এনেকৈ মানে ওলাই যাওঁ আমি ডিৰ মান ইয়াৰ পিছত আমি সমান্তৰ প্ৰগতিৰ প্ৰথম পদ দ্বিতীয় পদ তৃতীয় পদৰ সূত্ৰ এই সূত্ৰবিলাকৰ ওপৰত জ্ঞান থাকিব লাগিব গতিকে এই সূত্ৰকেইটা মই লিখি দিছোঁ কেনেকৈ মনত ৰাখিব পাৰি যে সমান্তৰ প্ৰগতিৰ প্ৰথম পদ সদায় এ ওৱানেৰে বুজালে তাৰ সূত্ৰটো হ'ব এ সমান্তৰ প্ৰগতিৰ দ্বিতীয় পদ এ টুৰে বুজালে হ'বগৈ এ প্লাছ ডি সমান্তৰ প্ৰগতিৰ তৃতীয় পদ পদৰ সূত্ৰ আহিব এ প্লাছ টু ডি এণ্ড এ ফোৰ মানে কি হ'বগৈ এ প্লাছ থ্ৰী ডি এনেকৈ আমি আৰু বহুত উলিয়াব পাৰিম যদি আমি এ টুৱেণ্টি উলিয়াওঁ তেন্তে সূত্ৰ হ'ব এ প্লাছ নাইনটিন ডি মানে এই সূত্ৰটো মনত ৰখাৰ আৰু এটা পদ্ধতি আছে যিমান নম্বৰ পদৰ কথা কোৱা হয় বা যিমানতম পদৰ কথা কোৱা হয় তো সেই যিমানতম যেনেকৈ এতিয়া ষোল্লতম পদৰ কথা কোৱা হৈছে তো ষোল্লৰ পৰা আমি যদি এক বিয়োগ কৰি দিওঁ কিমান থাকিব পোন্ধৰ তো পোন্ধৰটো আমি কি কৰিম ডিৰ লগত পূৰণ কৰি দিম কেনেকৈ এইটো ষোল্ল নম্বৰ পদ অলপ সূত্ৰ উলিয়াব লাগে মানে এ ছিক্সটিন বা এ ষোল্ল সূত্ৰ যিটো আহিলা হ'ব সেইটো হ'ব এ প্লাছ ডি আকৃতিৰ হ'ব তো ইয়াত ষোল্ল আছিলে ষোল্লৰ পৰা এক বাদ দিলে কিমান থাকিব পোন্ধৰ মানে যিমান নম্বৰ পদৰ কথা কোৱা হয় ডিৰ লগত এক কমাই সেইটো পূৰণ কৰি দিলেই হ'ল এইটো ষোল্ল কৈছে আমি এক কমাই পোন্ধৰ ডিৰ লগত তো এনেকৈ আমি যদি কওঁ এ হাণ্ড্ৰেড মানে এশ নম্বৰ পদৰ সূত্ৰ কি হ'বগৈ এ প্লাছ এশৰ পৰা আমি এক কমালে কিমান হ'ব নাইণ্টি নাইন লগত এনেকৈ আমি উলিয়াব পাৰিম এই সূত্ৰকেইটাৰ ওপৰত আলোচনা কৰাৰ পিছত আৰু তোমালোকে যদি এই সূত্ৰকেইটা মনত ৰাখিব পাৰা তেতিয়াহ'লে তোমালোকৰ লেচনৰ অংকবিলাক কৰোঁতে সহজ হ'ব গতিকে এই সূত্ৰকেইটা আলোচনা কৰাৰ পিছত মই এতিয়া আৰম্ভ কৰিম সমান্তৰ প্ৰগতি অধ্যায়ৰ যিটো ফাইভ পইণ্ট ওৱান অনুশীলনী আছে তাৰ দুই নম্বৰৰ চাৰি নম্বৰ প্ৰশ্নটো মই আৰম্ভ কৰিছোঁ সমাধান কৰি দিয়াৰ কাৰণে তো প্ৰশ্নটোত কৈছে যদি সমান্তৰ প্ৰগতিৰ প্ৰথম পদ এ হয় আৰু সাধাৰণ অন্তৰ ডি হয় সাধাৰণ অন্তৰ ডি হয় তো সমান্তৰ প্ৰগতিৰ প্ৰথম চাৰিটা পদ উলিয়াব লাগে বা সমান্তৰ প্ৰগতিৰ প্ৰথম চাৰিটা পদ উলিওৱা তো সেইমতে প্ৰশ্নত দিয়া আছিলে এৰ মান মাইনাছ ওৱান আৰু ডিৰ মান হাফ তেনেকৈ এ আৰু ডিৰ মান দিয়াৰ পিছত আমাক যে প্ৰশ্নত কৈছিলে সমান্তৰ প্ৰগতিৰ প্ৰথম চাৰিটা পদ লিখা তো সেইটো প্ৰথম চাৰিটা পদ আমি কেনেকৈ উলিয়াম প্ৰথমে আমি লিখি দিম প্ৰথম পদ
प्रथम पद बुझाई ए वानर द्वारा अलग आगते सूत्र मैं लिखी दी बोर्ड तो ए वानर सूत्र से ए मान तो कि ए मान माइनास वान लिखी दिल प्रथम पदर मान तार पद उलिया द्वितीय पद सहज है अलग द्वितीय पद ए टूरे बुझा सूत्र हमगे ए प्लस डि ए मान माइनास वान प्लस डि मान तो कि हाफ ये आम लिखी दिल माइनास वानर पर प्लस हाफ बद दिन माइनास माइनास हाफ तार पद उलियां तृतीय पद प्रथम चार पद उलिया तृतीय पद ए थ्री बुझा सूत्र हम ए प्लस टू डि ए मान से माइनास वान प्लस टू इंटु डि डि मान कि डि मान तो आज कि हाफ दुत कि बार एक बार एक गुण एक एक डिप कर शून्य तो तृतीय पद आज तार पद उलिया लगे चतुर्थ पद चतुर्थ पद ए फोर द्वारा बुझा सूत्र हम ए प्लस थ्री डि ए मान माइनास वान प्लस थ्री इंटू डि मान हाफ इतना कि कर एक आए और एक अहा गो दुण दुई प्लस माइनास दिल एक तीन गुण तीन प्लस तीन माइनास गुस ग्लास एक और कि मैं चतुर्थ पदर मान कि पाल हाफ गति के अंकटर समाधान जो अंक तो बुझी पत्र छ्री असुविधा सहज से कमेन्ट कर আৰু পুনৰ কৈছোঁ মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব আৰু লগতে শেয়াৰ লাইক কৰিবলৈ নাপাহৰিব ধন্যবাদ পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম ইয়াৰ পিছত 5.1ৰ 3 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰি দিম প্ৰশ্নটোত কৈছে যে এই সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ আৰু সাধাৰণ অন্তৰ উলিওৱা প্ৰশ্নত কোৱা হৈছিলে যে সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদ আৰু সাধাৰণ অন্তৰ উলিয়াব লাগে গতিকে প্ৰথম পদ আমি কেনেকৈ উলিয়াম আমি লিখি দিম গতিকে প্ৰথম পদ এ বা এ ৱানৰ দ্বাৰা বুজাই লিখিছোঁ প্ৰথম পদ এ ইকুৱেল টু এই যিটো অনুক্ৰম আছে শ্ৰেণী সেইটো প্ৰথমতে কোনটো আছে ওৱান বাই থ্ৰী ফাইভ বাই থ্ৰী নাইন বাই থ্ৰী 13 বাই থ্ৰীৰ এই চাৰিটাৰ ভিতৰত প্ৰথমে আছে কোনটো ওৱান বাই থ্ৰী গতিকে সেইটো হ'বগৈ প্ৰথম পদৰ মান আমি লিখিম ওৱান বাই থ্ৰী তাৰপিছত কৈছিলে সাধাৰণ অন্তৰ উলিয়াবলৈ তো আমি লিখি দিম সাধাৰণ অন্তৰ আমি সূত্ৰত পাই আহিছোঁ দুটা ক্ৰমিক পদৰ যিটো ব্যৱধান আছে সেইটো হৈছে সাধাৰণ অন্তৰ গতিকে সাধাৰণ অন্তৰ আমি কেনেকৈ উলিয়াম সাধাৰণ অন্তৰ ডিৰে বুজাই সাধাৰণ অন্তৰ উলিয়াবলৈ হ'লে সেই সমান্তৰ প্ৰগতিটোৰ দ্বিতীয় যিটো পদ আছে সেইটোৰ পৰা দ্বিতীয় কোনটো আছে ইয়াত ফাইভ বাই থ্ৰী সেই দ্বিতীয় পদৰ পৰা প্ৰথম পদটো আমি বিয়োগ কৰি দিম ওৱান বাই থ্ৰী ছাত্ৰ ছাত্ৰীসকল তোমালোকে মনত ৰাখিবা ডিৰ মান উলিয়াবলৈ হ'লে প্ৰগতিটোৰ দ্বিতীয় পদৰ পৰা প্ৰথম পদ বিয়োগ কৰিবা বা তৃতীয় পদৰ পৰা দ্বিতীয় পদ বিয়োগ কৰিবা বা চতুৰ্থ পদৰ পৰা তৃতীয় পদ বিয়োগ কৰিবা এনেকৈ তোমালোকে কৰি যাবা ডিৰ মান উলিয়াব পাৰিবা গতিকে আমি কি কৰিছোঁ দ্বিতীয়টোৰ পৰা প্ৰথমটো বিয়োগ কৰি আছোঁ এতিয়া তিনি আৰু তিনি লোৱা গ'ল ল'ম তিনি তিনি তিনিত একবাৰ একৰ পাঁচ পূৰণ কৰিলে কিমান পাঁচ তিনি তিনিত একবাৰ একৰ এক গ'ল এক এতিয়া পাঁচৰ পৰা এক বিয়োগ কৰিলে থাকিব চাৰি আৰু তলত কিমান আছিল লকডাউনৰ তিনি তো ডিৰ মানটো অৰ্থাৎ সাধাৰণ অন্তৰৰ মানটো আমি কিমান পাইছোঁ ফ'ৰ বাই থ্ৰী এইটোৱে আছিলে এই প্ৰশ্নটোৰ সমাধান এই প্ৰথম পদ আৰু সাধাৰণ অন্তৰ উলিওৱাৰ পদ্ধতিটো তো পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম ধন্যবাদ